এখন বিশেষ বাহন। বাহিৰৰ পৰা চালে এখন সাধাৰণ বাছ, আৰু ভিতৰত প্ৰৱেশ কৰিলেই শিক্ষাৰ্থীয়ে পাব মহাকাশ গৱেষণা কেন্দ্ৰৰ অভিজ্ঞতা, অসমতো আৰম্ভ অন্তৰিক্ষ মহাযাত্ৰা। মঙলবাৰে গুৱাহাটী পালেহি বিজ্ঞান ভাৰতীৰ আহ্বানত ইছৰোৱে নিৰ্মাণ কৰি উলিওৱা এই বিশেষ বাহনখন। গুৱাহাটী মহৰ্ষি বিদ্যামন্দিৰ বিদ্যালয়ত উপস্থিত হোৱা এই বিশেষ বাহনখন যাব অসমৰ প্ৰতিখন জিলালৈ। কিন্তু কি উদ্দেশ্যৰে অসমলৈ অনা হৈছে এই স্পেচ অন হুইলছ? দৰাচলতে মহাকাশ সম্বন্ধে এতিয়ালৈকে ভাৰতে সম্পন্ন কৰা বহুকেইটা উল্লেখনীয় অভিযান আৰু ইছৰোৰ গৱেষণা সন্দৰ্ভত ছাত্ৰ ছাত্ৰীসকলক আভাস দিয়া আৰু মহাকাশ বিজ্ঞানৰ প্ৰতি তেওঁলোকক আগ্ৰহী কৰি তোলাই এই অভিযানৰ মূল উদ্দেশ্য। বিজ্ঞান ভাৰতীয়ে বিজ্ঞানৰ দিশত ল'ৰা ছোৱালীক ভাৰতত বিজ্ঞানৰ থকা পৃথিৱীত ভাৰতৰ বিজ্ঞানৰ অৱদান আৰু সেই বিজ্ঞানৰ অৱদানেৰে ভাৰতবৰ্ষৰ আজিৰ ডেটলৈকে কি কৰিছে ভাৰতবৰ্ষই বিজ্ঞানৰ দিশত, সেই গোটেইখিনি ল'ৰা ছোৱালীৰ মাজত আনি তেওঁলোকৰ মাজত এক স্বাভিমানৰ ভাৱ জাগ্ৰত কৰি বিজ্ঞানৰ দিশত ল'ৰা ছোৱালীক আগবঢ়াই লৈ গৈ ভাৰতক আত্মনিৰ্ভৰশীল ভাৰত বনোৱাৰ প্ৰচেষ্টাই বিজ্ঞান ভাৰত। এই বাহনখনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক আভাস দিয়া হয় উপগ্ৰহ উৎক্ষেপণ বাহন, লঞ্চপেড কমপ্লেক্স, মংগলযান মংগল অৰ্বিটাৰ মিছন, ৰিমট চেন্সিং এপ্লিকেশ্যন, উপগ্ৰহ আদিৰ আৰ্হিৰ। যি এতিয়া চন্দ্ৰায়ন তিনিৰ সফল অৱতৰণৰ পিছত গোটেই ভাৰতবৰ্ষতে এটা স্পেচৰ ওপৰত এক ল'ৰা ছোৱালীৰ মাজত এক জানিবলৈ উৎসুকতা আৰু এক আলোড়নৰ সৃষ্টি হৈছে সঁচা অৰ্থত ক'বলৈ গ'লে। আৰু এই ক্ষেত্ৰত স্পেচ ইছৰোই অকল যে এই যে ৰকেটত অকল ছাইণ্টিষ্টেই কাম কৰিব পাৰে সেনেকুৱা নহয়, সমাজৰ উন্নতি সাধনৰ কাৰণে এণ্টাৰপ্ৰেনাৰ ডেভেলপমেণ্টৰ পৰা ষ্টাৰ্টআপলৈকে গোটেইখিনি বস্তুতে ইছৰোৰ লগত লগ লাগি কি হ'ব পাৰে সমাজ কল্যাণৰ দিশত, সেই ক্ষেত্ৰত ইছৰোই বহুখিনি অলৰেডি তেওঁলোকে ব্যৱস্থা হাতত লৈছে। আৰু এই পৰিকল্পনাটোৰ মেইন উদ্দেশ্য এইটোৱেই যে ইয়াক লৈ গৈ আমি ল'ৰা ছোৱালীৰ মাজত এটা জাগ্ৰতা আনা, যে ইয়াতে ধৰক আপুনি দেখোঁতে কিছুমান ডিছপ্লে দেখিছে কিন্তু ইয়াৰ ভিতৰত যিখিনি টেকন'লজি সোমাই আছে সেইখিনিক বুজি ল'ৰা ছোৱালীয়ে স্পেচৰ দিশত নিজৰ যেন নিজৰ জীৱনৰ এটা গতি নিৰ্ধাৰণৰ আৰু এটা ৰাস্তা বিচাৰি পায়, সেই বিষয়ে আমি এই ক্ষেত্ৰটোত মানে আগবঢ়াই নিবৰ কাৰণে এইটো আমি প্ৰচেষ্টা হাতত। এই পদক্ষেপে বহু ছাত্ৰ ছাত্ৰীক মহাকাশ গৱেষণাৰ প্ৰতি আগ্ৰহী হ'বলৈ অনুপ্ৰাণিত কৰিব বুলি আশা কৰা হৈছে। শিক্ষাৰ্থীসকলৰ মাজত মহাকাশ অনুসন্ধানৰ প্ৰতি কৌতূহল আৰু উৎসাহ জগাই তোলাৰ লক্ষ্যৰেই দেশজুৰি গ্ৰহণ কৰা হৈছে এই ব্যাপক কাৰ্যসূচী। গুৱাহাটীৰ পাছত পৰ্যায়ক্ৰমে অসমৰো প্ৰতিখন জিলাৰ ছাত্ৰ ছাত্ৰীৰ মাজলৈ লৈ যোৱা হ'ব বাহনখন। অসমৰ চুকে কোণে লৈ যাবলৈ বিচাৰিছোঁ। প্ৰথম পৰ্যায়ত আমি আজি গুৱাহাটীৰ পৰা আৰম্ভ কৰি গুৱাহাটী, জাগীৰোড, মৰিগাঁও, নগাঁও, জখলাবন্ধা, তেজপুৰ, তাৰপিছত আমি ওদালগুৰি, তাৰপিছত আমি চিপাঝাৰ, বাইহেটা চাৰিআলি, তাৰপিছত আমি ৰঙিয়া, নলবাৰী, এনেকৈ গৈ পাঠশালা, আৰু তাৰপিছত শেষত আমি গুৱাহাটীত আহি আমি সমাৰোহ কৰিম। পূজাৰ পিছত আকৌ আমি ডেৰ মাহৰ কাৰণে বাছখন ল'ম, তাৰপিছত আমি লোৱাৰ আছামৰ বাকী যি অংশ আমাৰ বাকী থাকিব সেইখিনিত ঘূৰাম। আমি ওপৰ অসমৰ ফালে গৈ আমি গোটেইখিনি আমি সমাধান কৰিম বুলি আমি অসমৰ এই গোটেই ট্ৰিপটো কিমান দিনীয়া হ'ব আপোনালোকে? এতিয়া প্ৰথম ফেজত আমি যিটো লৈছোঁ সেইটো আমাৰ 25 দিনীয়া। ইতিমধ্যে এই প্ৰদৰ্শনীয়ে মহাকাশ বিজ্ঞানৰ প্ৰতি আগ্ৰহী কৰি তুলিছে অংশগ্ৰহণকাৰী ছাত্ৰ ছাত্ৰীসকলক। মন আছে, মই ডাঙৰ হ'বলৈ মই এটা গ্ৰেট প্ৰফেচাৰ বা ছাইণ্টিষ্ট হ'ব বিচাৰিছোঁ, আৰু মোৰ সপোন আছে যে মই নিজৰ এটা স্পেচ ক্ৰাফ্ট বনাই ফেলে মনলৈ পঠাম। বাহ, তোমাৰ নামটো কি? অংকজ্যোতি আটপৰীয়া। আশাবাদী শিক্ষক সমাজো যেতিয়া আমি ইউনো বাছৰ পৰা যেতিয়া আমি ওলাই আহিছোঁ আমাৰ গোটেই বাচ্চা ইয়াতে ইকঠা আৰু ইমান চিয়াৰ কৰিছে, সিহঁতৰ সবচে বেছি ফূৰ্তি যিদিনৰ পৰা বাছটো ইয়াত আহিছে সিহঁতে দেখিছে সিহঁতৰ চবৰ চকু বাছৰ পিনে। চ' আজি মানে এইটো ফুলফিল হৈছে, প্ৰত্যেকটো বাচ্চাই চাব পাৰিছে এণ্ড আই এম চ' গ্ৰেটফুল। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।